নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটোৰিয়েল এনালাইসিস 24 জুনৰ এডিটোৰিয়েল এনালাইসিস বোৰে আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউত ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিস লৈ আহো আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউণ্ডেশ্যনেল বেটছৰ এডমিশ্যন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰ'চত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেচন এক্সপাৰ্ট ফেকাল্টি গাইডেন্স সম্পূৰ্ণ সিলেবাস কভাৰ কৰা হয় 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ স্ক্ৰীনত ডিসপ্লে কৰা ফোন নাম্বাৰটোত আজিৰ আমাৰ প্ৰথম আৰ্টিকেলটো হৈছে why industry cannot afford to wait for the state to drive the robotics revolution আৰ্টিকেলটোত আৰ্গিউ কৰিছে অথৰগৰাকীয়ে যে ইণ্ডিয়া এতিয়া আৰু ৱেইট কৰিব নোৱাৰে অকল গভৰ্ণমেণ্টৰ কাৰণে ৰবটিক ৰিভলিউচনত লিডাৰ হ'বৰ কাৰণে অকল গভৰ্ণমেণ্টলে ৱেইট কৰি থাকিলে নহ'ব বুলি কৈছে ইণ্ডাষ্ট্ৰিজ প্ৰাইভেট কোম্পানীজ ৰিচাৰ্চাৰ্ছ ইনভেষ্টৰ্ছে একেলগে পাৰ্টিচিপেট কৰিব লাগিব যদি ইণ্ডিয়াই বিচাৰে কম্পিটিশ্যনত থকাটো যিহেতু বৰ্তমানৰ এতিয়া কেনেকুৱাৰ যুগ হয় এডভান্স ৰবটিক আৰু আৰ্টিফিচিয়েল ইণ্টেলিজেন্সৰ যুগ গতিকে অকল গভৰ্ণমেণ্টৰ হেল্পৰ দ্বাৰা বা গভৰ্ণমেণ্টে ইয়াক এলোন এচিভ কৰিব নোৱাৰে সকলোৱে ইয়াত একলগ হৈ কাম কৰিব লাগিব বুলি অথৰগৰাকীয়ে মেনশ্যন কৰিছে তেওঁ ইয়াতে কৈছে যে আমেজিং এবান্ডেন্সৰ কথা কৈছে বিগিন কৰিছে আৰ্টিকেলটো তেওঁ এইটো কথা কৈ যে এটা আমাৰ যিটো ফিউচাৰ হয় য'ত টেকনলজিয়ে কি কৰিব গুডছ আৰু সাৰ্ভিসক চিপ কৰি দিব ওয়াইডলি এভেইলেবল কৰি দিব যেতিয়া আৰ্টিফিচিয়েল ইন্টেলিজেন্সে আমি দেখিছো যে এতিয়া অলৰেডি ট্ৰান্সফৰ্ম কৰিছে ইনফৰমেশন প্ৰসেসিংটো নতুন বিগ ষ্টেপটো কি হ'ল এম্বডিড ইন্টেলিজেন্স robots that can interact with the physical world task perform কৰিব পাৰে work alongside human কৰিব পাৰে তেওঁলোকে হিউমেনৰ লগত কামো কৰিব পাৰে এতিয়া ৰাইজ অফ হিউমেনইড ৰবট ট্ৰেডিশনেল যিটো আৰ্টিফিচিয়েল ইন্টেলিজেন্সৰ চিষ্টেম আছিল সেইটোত অপাৰেটছ কিহৰ ওপৰত হৈছিল কম্পিউটাৰ্ছৰ ওপৰত এতিয়া হিউমেন ৰবটছে কি কৰিব পাৰে সেন্স সাৰাউণ্ডিংটো কৰিব পাৰে সেন্স কৰিব পাৰে ডিচিশন ল'ব পাৰে মুভ আৰু পাৰফৰ্ম কৰিব পাৰে ফিজিকেল টাস্কবোৰ গতিকে এই ৰবটছে কি কৰিব পাৰে কাম কৰিব পাৰে ফেক্টৰীজ হস্পিটেলছ হোমছ আৰু ইভেন বেটেল ফিল্ডত গতিকে এই ৰবটছৰ ইম্পেক্টটো ছ'চাইটিত ছিগনিফিকেণ্ট হয় ইম্পেক্ট অফ কম্পিউটাৰ আৰু ইণ্টাৰনেটৰ যেনেকুৱা ধৰণে হয় ৰবটছৰো ইফেক্টিভনেছটো ছেম বুলি অথৰগৰাকীয়ে মেনশ্যন কৰিছে এতিয়া গ্ল'বেল কম্পিটিশ্যন আছে ৰবটিক্সত হাইলাইট কৰিছে ইণ্টেন্স টেকনলজিকেল কম্পিটিশ্যন কাৰ মাজত ইউএছৰ মাজত আৰু চাইনাৰ মাজত ইউএছে এতিয়া লিডাৰশ্বিপ ভূমিকা পালন কৰে আৰ্টিফিচিয়েল ইণ্টেলিজেন্স ছফ্টৱেৰ এণ্ড ইন'ভেশ্যনত চাইনাই কিন্তু ডমিনেট কৰি আছে ইণ্ডাষ্ট্ৰিয়েল ৰবট মেনুফেকচাৰিং আৰু ডেভেলপমেণ্টত আমাৰ ইয়াতে দিয়া আছে যে চাইনিজ হেজিমনি কি আছে এষ্টাব্লিছ কৰিছে আনৰাইভেল মেনুফেকচাৰিং ইক'চিষ্টেম হিচাপে কেপেবল হৈছে মাছ প্ৰডিউচিং আৰু ফিজিকেল কম্পনেণ্টছ কিহৰ ৰবটিক্সৰ একচুৱেটৰ চেন্সৰ চেজিং পাৱাৰ ইউনিটি কেপচাৰ কৰিছে ৰাফলি 85% অফ গ্ল'বেল হিউমেনইড ৰবট মাৰ্কেট আৰু ইনষ্টিলিং অভাৰ হাফ অফ দ্য ৱৰ্ল্ডছ ইণ্ডাষ্ট্ৰিয়েল ৰবটছ বেইজিঙক পজিশ্যন কৰিছে নিজকে ফাউণ্ডেশ্যনেল ফেক্টৰী ফ্ল'ৰ হিচাপে অট'মেশ্যন এজৰ কিন্তু আমেৰিকাই কি কৰিছে মেইনটেইন কৰিছে ক্লিয়াৰ লিড ছফ্টৱেৰ ষ্টেক অফ ফিজিকেল আৰ্টিফিচিয়েল ইণ্টেলিজেন্সত গতিকে চাইনাই বিল্ড কৰিছে পাৱাৰফুল ৰবটিক ইক'চিষ্টেম এটা একাউণ্ট কৰিছে মোৰ দেন হাফ অফ গ্ল'বেল ইণ্ডাষ্ট্ৰিয়েল ৰবট ইনষ্টলেশ্যন ইন 2024 প্ৰডিউচ কৰিছে most অফ ৱৰ্ল্ডছ হিউমেনইড ৰবট চাইনিজ কোম্পানীয়ে ৰেপিডলি স্কেল আপ কৰিছে ৰবট প্ৰডাকশ্যনত গতিকে ইউএছে মিন হোৱাইল ট্ৰাই কৰি আছে ষ্ট্ৰেংথেন কৰিবৰ কাৰণে মেনুফেকচাৰিং বেছ যেতিয়া মেইনটেইন কৰি আছে লগতে লিডাৰশ্বিপ আৰ্টিফিচিয়েল ইণ্টেলিজেন্সৰ এতিয়া ইণ্ডিয়াৰ পজিশ্যনটো কি হয় ইণ্ডিয়া এতিয়াও বহুত পাছত আছে এৰাউণ্ড 9100 ইণ্ডাষ্ট্ৰিয়েল ৰবটছে ইনষ্টল কৰিছিল 2024ত ইণ্ডিয়াই কাণ্ট্ৰিখনে আমাৰ বৰ্তমানে ইণ্ডিয়াৰ ৰেংকটো হৈছে 6 গ্ল'বেলি এনুৱেল ইনষ্টলেশ্যনত ৰবট ডেনচিটি মেনুফেকচাৰিঙত আমাৰ বহুত ল' কম্পেয়াৰ্ড টু জাপান চাউথ কোৰিয়া জাৰ্মানী চাইনা আৰু ইউএছৰ তুলনাত তাৰমানে কি হয় ইণ্ডিয়াৰ ৰিস্ক এটা আছে ইণ্ডিয়াৰ বিকামিং স্পেক্টেটৰ ৰেডাৰ দেন লিডাৰ ইন ৰবটিক ৰিভলিউচন ৰেটৰিক ভাৰ্চেছ ষ্ট্ৰেটেজিক ৰিয়েলিটিৰ কথাষাৰ ইয়াতে আহে প্ৰাইমেৰিলি কনজিউমাৰ ৰেডাৰ দেন আমাৰ ক্ৰিয়েটৰ আমি নহয় এতিয়াও কনজিউমাৰ হয় ক'ৰ চেলেঞ্জ ডেফিচিট ইণ্ডাষ্ট্ৰিয়েল স্কেল কেপিটেল ইনভেষ্টমেণ্ট
কেপিটেল ইনভেষ্টমেণ্ট নাই ইণ্ডিয়া বুষ্ট পকেটছ অফ টেকনলজিকেল ছাকচেছ যেনেকৈ SSI mantra surgical system of gray orange in logistic automation. However, scaling this into mass production require deep private capital investment. এনে robotics ইণ্ডিয়াৰ কাৰণে কিয় মেটাৰ কৰে ইণ্ডিয়া যিহেতু লং ৰিলাইড হৈ আছে লাৰ্জ লেবাৰ ফ'ৰ্চ এজ এন ইকনমিক এডভান্টেজ হিচাপে হাউএভাৰ এই robotics আৰু automation becomes widespread as robotic আৰু automation. Cheap labor may no longer be a major advantage. হয়তো cheap labor নাথাকিব পাৰে demographic dividends যেতিয়া নাইকিয়া হৈ যাব মেনুফেকচাৰিং কম্পিটিটিভনেছ উইল ডিপেণ্ড কিহৰ ওপৰত এতিয়া টেকনলজি আৰু প্ৰডাক্টিভিটিৰ ওপৰত ডিপেণ্ড কৰে কাণ্ট্ৰিজ যিখনে মাষ্টাৰ কৰিব ৰবটিক্সত তেওঁলোকে গেইন কৰিব ইকনমিক আৰু ষ্ট্ৰেটেজিক এডভান্টেজ গতিকে ইণ্ডিয়াই এডাপ্ট কৰিব লাগিব কুইকলি এভইড কৰিবৰ কাৰণে লুজিং অপৰচুনিটি ইন মেনুফেকচাৰিং এণ্ড ইণ্ডাষ্ট্ৰিয়েল গ্ৰথত গতিকে ইণ্ডিয়াই কি কৰিব লাগিব এটা 18গৰাকীয়ে ছাজেষ্ট কৰিছে কোলাবৰেট কৰিব লাগিব ইণ্টাৰনেশ্যনেলি এক্সেছ কৰিবৰ কাৰণে এডভান্স টেকনলজি ষ্ট্ৰেংথেন কৰিব লাগিব ডমেষ্টিক ৰিচাৰ্চ ডেভেলপমেণ্ট বিল্ড কৰিব লাগিব মেনুফেকচাৰিং কেপেবিলিটি ৰবটছ আৰু দেয়াৰ কম্পনেণ্টছ এনকাৰেজ কৰিব লাগিব প্ৰাইভেট চেক্টৰ ইনভেষ্টমেণ্ট আৰু ইনোভেশ্যন ডেভেলপ কৰিব লাগিব কমপ্লিট ৰবটিক চিষ্টেম ৰেডাৰ দেন ৰিলাইং অন ইউন গভৰ্ণমেণ্ট পলিচিত এতিয়া পজিটিভ চাইনো আছে ইণ্ডিয়াই অলৰেডি কিছুমান ছাকচেছ পাইছে Indian surgeon perform long distance robotics surgeries. Companies যেনেকৈ Grey Orange আৰু others developing industrial robotic solution. Indian engineers demonstrate কৰিব পাৰে strong তেওঁলোকৰ capable আছে technical capabilities থাকিবৰ কাৰণে গতিকে আৰ্টিকেলটো কনক্লুড কৰিছে যে ৰবটিক্স আৰু এম্বডিড AI শ্বেপ কৰিব ফিউচাৰ অফ গ্ল'বেল মেনুফেকচাৰিং আৰু ইকনমিক পাৱাৰ আৰু ইণ্ডিয়ান গভৰ্ণমেণ্টৰ ছাপৰ্টটো ইম্পৰ্টেণ্ট হয় কিন্তু অনলি চল ষ্টেট একশ্যনৰ ওপৰত আমি এতিয়া ডিপেণ্ড কৰিব নোৱাৰোঁ হিষ্টৰিকেল ইভলিউশ্যনটো যদি আমি এই টপিকটো চাওঁ তেন্তে দেখিম পষ্ট ইণ্ডিপেণ্ডেঞ্চটো 1980 লৈকে কি আছিল আমাৰ ইণ্ডিয়াই পাৰ্চু কৰিছিল ষ্টেট ডাইৰেক্টেড ইম্পৰ্ট ছাবষ্টিটিউশ্যন ইণ্ডাষ্ট্ৰিয়েল মডেল এটা মেনুফেকচাৰিং ফ'কাছ হৈছিল হেভি প্ৰাইমেৰী ছেক্টৰছত যেনেকৈ ষ্টীল কেমিকেল হেভি মেচিনাৰী বা পাব্লিক ছেক্টৰ আণ্ডাৰটেকিংছৰ যোগেদি আৰু অট'মেশ্যন এই সময়ত ডিপলি মেকানিকেল আৰু এনালগ আছিল 90ৰ পৰা 2010লৈকে যদি চাওঁ ইকনমিক লিবাৰেলাইজেশ্যন 1991ত হ'ল কোইনচাইড কৰিলে গ্ল'বেল মাইক্ৰ' প্ৰচেছৰ আৰু ইণ্টাৰনেট ৰিভলিউশ্যন দেখিলোঁ ইণ্ডিয়াই ফেমাছলি বাইপাছ কৰিছে ট্ৰেডিশ্যনেল ডেভেলপমেণ্ট পাৰ্ট অফ ট্ৰানজিশ্যন ফ্ৰম এগ্ৰিকালচাৰ টু মাছ মেনুফেকচাৰিং লিভ ফ্ৰগিং ষ্ট্ৰেট ইনটু কিহলৈ আমি জাম্প কৰিলোঁ ছফ্টৱেৰ আৰু ছাৰ্ভিচলৈ 2014ৰ পৰা 22লৈকে যদি চাওঁ ইণ্ডাষ্ট্ৰি 4.0 মেনুফেকচাৰিং এম্বিশ্যন লঞ্চ কৰিলে মেক ইন ইণ্ডিয়া ইনিচিয়েটিভ ইণ্ডিয়াই পলিচি ফ'কাছ ৰিটাৰ্ণিং টু এক্সপাণ্ডিং মেনুফেকচাৰিং শ্বেয়াৰ অফ GDP 25% এই পেৰিয়ডটোৱে গ্ৰেজুৱেল ইন্ট্ৰডাকশ্যন অফ ইণ্ডাষ্ট্ৰি 4.0 কনচেপ্টটো আনিলে ইণ্টাৰনেট অফ থিংছ ক্লাউড কম্পিউটিং বেছিক ডেটা এনালিটিক্স ইণ্ডিয়ান লজিষ্টিক্স স্মাৰ্ট ফেক্টৰীছৰ আমি নতুনকৈ দেখিলোঁ ৰাইজ হোৱা দেন 2023ৰ পৰা আমি প্ৰেজেণ্ট কণ্ডিশ্যনটো পাইছোঁ কাৰেণ্ট এৰা ডিফাইণ্ড বাই কনভাৰ্জন অফ এডভান্স কগনিটিভ AI উইথ ফিজিকেল ৰবটিক ফৰ্ম লজিকেল আৰু ফিলচফিকেল বেছটো যদি এই টপিকটো চাওঁ পেৰাডক্স অফ এবাণ্ডেন্সৰ কথাষাৰ ইয়ালৈ আমাৰ আহে এতিয়া চিভিলাইজেশ্যনৰ এই লজিকেল আৰু ফিলচফিকেল বেছৰ পেৰাডক্স অফ এবাণ্ডেন্সত যদি আমি চাওঁ তেন্তে দেখিম যে চিভিলাইজেশ্যনে লং ড্ৰিম কৰে মেজিকেল চ'ৰ্চ অফ প্লেণ্টি ফাউণ্ড ক'ত হৈ আছে অক্ষয় পাত্ৰ অফ ইণ্ডিয়ান এপিক ট্ৰেডিশ্যন অৰ দা কৰ্ণকপিয়া অফ গ্ৰীক মাইথলজি এই ক'ৰ ফিলচফিকেল কুৱেশ্যনটো কি হয় ক'ৰ ফিলচফিকেল কুৱেশ্যনটো মডাৰ্ণ এৰাৰ হৈছে যে whether technology alone can realize this post-scarcity vision or if the outcome is ultimately decided by socio-economic structure. Techno-optimism and technological determinism কথাষাৰ আহে এই পাৰ্সপেক্টিভটোত এজিউম কৰা যায় যে টেকনলজিকেল এডভান্সমেণ্টটো কি হয় ইণ্ডিপেণ্ডেণ্ট ফ'ৰ্চ হয় নেচাৰেলি ডিক্টেটছ কৰে ডাইৰেকশ্যন অফ দ্য হিউমেন ছ'চাইটি লজিকটো কি হোল্ড হৈ আছে এটা লজিকটো লগ খাই আছে যে ইয়াৰ লগত লিংক হৈ আছে যে ক্ৰিয়েট যদি কৰিব পৰা যায় অট'নমাছ ফিজিকেল লেবাৰ এছেটে লিড কৰিব পাৰিব ইউনিভাৰ্চেল হাই ইনকাম ৱৰ্ল্ড এটা ৰিমুভ কৰিব হিউমেন ফিজিকেল ইমিটেশ্যন ফ্ৰম প্ৰডাকশ্যন লুপৰ পৰা অপাৰেটছ on the premise that increasing total production capability will automatically resolve issues of distribution and poverty. Multidimensional analysis of the economic dimension of devaluation of low-cost labor. In a low-cost labor, devaluation of a minimum wage, manual labor, বিশেষকৈ ডেভেলপিং কাণ্ট্ৰিবিলাকত যদি আমি হিউমেনইড ৰবট কৰি দিওঁ তেতিয়াহ'লে এইবিলাকৰ মেনুৱেল লেবাৰৰ দৰকাৰ নহ'ব ঠিক তেনেদৰে ইণ্ডিয়াৰ ট্ৰেডিশ্যনেল লেবাৰ কষ্ট এডভান্টেজ ৰিস্ক ইৰোশ্যন কেপিটেল পলাৰাইজেশ্যন হ'ব ডেভেলপিং এম্বডিড
AI requires heavy long-term capital investment. A concentrate কৰিব high margin manufacturing within tech dominant nation, leaving developing countries depend on importing expensive automated equipment. ঠিক তেনেকুৱা ধৰণে social dimensionৰ threat of structural unemployment আহিব. টেকনলজিকেল শ্বিফ্টত আগতে যেনেকুৱা হৈছিল প্ৰাইমেৰিলি অট'মেটেড ৰিপিটেটিভ কগনিটিভ টাস্কৰ কাৰণে ফিজিকেল এআই ডাইৰেক্টলি টাৰ্গেট কৰিব মেনুৱেল জবছ ইন লজিষ্টিক্স কনষ্ট্ৰাকশ্যন জব হেৰুৱাবলগীয়া হ'ব পাৰে ছেক্টৰছ য'ত এবজৰ্ব কৰিব লাৰ্জ এমাউণ্ট অফ ছেমি স্কিল ইণ্ডিয়ান লেবাৰ জেণ্ডাৰ ডিভাইড এটা আহিব যেনেকৈ এই ছেক্টৰছবিলাক ৰবটিক্সত বিশেষকৈ কিহত ফ'কাছ কৰে ইলেক্ট্ৰনিক এছেম্বলি টেক্সটাইল এগ্ৰিকালচাৰেল চৰ্টিং আৰু এইবিলাক কামৰ লগত উইমেনসকল জড়িত হৈ থাকে গতিকে উইমেনৰ লেবাৰ ফ'ৰ্চ পাৰ্টিচিপেশ্যনতো ইয়াৰ ইফেক্ট পৰিব পাৰে অপৰচুনিটিজ আছে কিন্তু কেয়াৰ আৰু হেল্থ কেয়াৰত এনেকুৱা ধৰণৰ ৰবটছ আনি দিলে আমাৰ হেল্থ কেয়াৰ চিষ্টেমটো ভাল হ'ব পাৰে স্পেচিয়েলাইজ ফিজিকেল এআই চিষ্টেম লাইক চাৰ্জাৰীজ এছিষ্টেঞ্চ কৰিব পাৰিব অট'মেটেড এল্ডাৰ কেয়াৰৰ এইড হৈ যাব পাৰে ঠিক তেনেকুৱা ধৰণে পলিটিকেল যদি চাওঁ টেকন' নেশ্যনেলিজম আৰু বাইপলাৰ ৰিয়েলিটিজ আৰ্টিফিচিয়েল ইণ্টেলিজেন্স এতিয়া কি হৈছে বিকামিং ক'ৰ নেশ্যনেল চিকিউৰিটি ইছ্যু হয় US আৰু চাইনাৰ টেক ৰাইভেলৰী মিনছ both nations likely to limit export to critical components forcing non-aligned nation like India to navigate complex export control ঠিক তেনেকুৱা ধৰণে লিগেল ডাইমেনশ্যনত যদি চাওঁ লাইবিলিটি বেকাম এটা আহিব কাৰেণ্ট ইণ্ডিয়ান চিভিল ল does not clearly define fall for accidents involving autonomous physical machine লেবাৰ ল ইভলিউশ্যন হ'ব এথিকেল ডাইমেনশ্যনত হিউমেন ডিগনিটি আৰু মেচিন অট'মেশ্যনৰ কথা ইয়ালৈ আহে এটা NCERT লিংকেজেছ দিয়া আছে ঠিক তেনেকুৱা ধৰণে UPSC চিলেবাছ দিয়া আছে আৰু ৱে ফৰৱাৰ্ডত যদি আমি চাওঁ তেন্তে দেখিম যে শ্বিফ্ট কৰিব লাগিব ষ্ট্ৰেটেজিক প্লুৰেলিজমত ডি ৰিস্ক কৰিব লাগিব প্ৰাইভেট ভেঞ্চাৰ কেপিটেল ইমপ্লিমেণ্ট কৰিব লাগিব ছেক্টৰ স্পেচিফিক নিডছ ফ'কাছ এৰিয়া আপগ্ৰেড কৰিব লাগিব স্কিলছ ফৰ অট'মেশ্যন এইডছ ইয়াতে PYQ দি থোৱা আছে আমাৰ টপিকটোৰ লগত ৰিলেটেড এইবাৰ আহিছো নেক্সট আৰ্টিকলটোলৈ নেক্সট আৰ্টিকলটো হৈছে টাইজ বিল্ড অন শ্বেয়াৰ্ড হিষ্টৰী এণ্ড কালচাৰ আৰ্টিকলটোত হাইলাইট কৰিছে ডিপ হিষ্টৰিকেল কালচাৰেল এণ্ড লিংগুইষ্টিক টাইজ কাৰ মাজত ইণ্ডিয়া আৰু বাংলাদেশৰ মাজত এক্সপ্লেইন কৰিছে কি ধৰণে ইণ্ডিয়াই যি এপইণ্টমেণ্ট দিছে কাক দীনেশ ত্ৰিবেদীক নিউ হাই কমিশনাৰ হিচাপে বাংলাদেশৰ ই ৰিফ্লেক্ট কৰে লং ষ্টেণ্ডিং ৰিলেশ্যনশ্বিপটো ইণ্ডিয়া আৰু বাংলাদেশৰ মেইন থিমটোত 18গৰাকীয়ে ইয়াতে মেনশ্যন কৰিছে যে ইণ্ডিয়া আৰু বাংলাদেশৰ ৰিলেশ্যনটো কিহৰ ওপৰত বেছ কৰি অকল নহয় ডিপ্ল'মেচি বা ষ্ট্ৰেটেজিক ইণ্টাৰেষ্টৰ ওপৰত অকল বেছ কৰি নহয় ই ৰুট হৈ আছে শ্বেয়াৰ্ড হিষ্টৰী কমন কালচাৰেল ট্ৰেডিশ্যন ইন লিংগুইষ্টিক কানেক্টিভিটি বা লিংগুইষ্টিক কানেকশ্যন ইম'চনেল বণ্ডছ ক্ৰিয়েটেড বাই জিঅ'গ্ৰাফী লিগেচি অফ আনডিভাইডেড বেংগলৰ দ্বাৰা বিকজ এনেকুৱা ধৰণৰ স্পেচিয়েল লিংকছে লিংকছৰ কাৰণে ইণ্ডিয়াই অফেন কাক এপইণ্ট কৰে ডিপ্ল'মেটছ এণ্ড ৰিপ্ৰেজেণ্টেটিভছ যাৰ নেকি ষ্ট্ৰং বেংগলী কালচাৰ কানেকশ্যন আছে ঢাকাৰ লগত কিয় এতিয়া দীনেশ তিৱাৰী এপইণ্টমেণ্টটোৱে মেটাৰ কৰে তেওঁ এপইণ্টমেণ্টটোৱে যদিও তেওঁ গুজৰাটী পেৰেণ্টছৰ দ্বাৰা তেওঁ পেৰেণ্টছ গুজৰাটী হয় তেওঁ বেছিভাগ সময় ক'ত আছে কেলকাতাত স্পেণ্ড কৰিছে ডিপলি কানেক্ট হৈ আছে বেংগলী লেংগুৱেজৰ লগত কালচাৰৰ লগত গতিকে 18গৰাকী মতে তেওঁ আণ্ডাৰষ্টেণ্ড বা বুজি পায় বেংগলী সকলৰ ছ'চিয়েল আৰু কালচাৰেল লেণ্ডস্কেপটো কমিউনিকেট কৰিব পাৰে নেচাৰেলি বাংলাদেশৰ লোকসকলৰ লগত তেওঁ বেকগ্ৰাউণ্ডটোৱে তেওঁ কেনেকুৱা ধৰণে বনাইছে যে ৱেল চুটেড ষ্ট্ৰেংথেন কৰিবৰ কাৰণে বেংগল আৰু বাংলাদেশ আৰু ইণ্ডিয়াৰ মাজৰ ৰিলেশ্যনশ্বিপটো গতিকে এই এপইণ্টমেণ্টটো যদি কণ্টিনিউ হয় এই এপইণ্টমেণ্টটোৱে কণ্টিনিউ কৰিছে ট্ৰেডিশ্যন য'ত নেকি ইণ্ডিয়ান হাই কমিশনাৰ টু বাংলাদেশ হেভ হেড ৰুটছ ইন বেংগল অৰ ষ্ট্ৰং কালচাৰেল লিংকছ উইথ দ্য ৰিজন আৰ্টিকলটোত 18গৰাকীয়ে হিষ্টৰিকেল আৰু কালচাৰেল ৰুটছৰ কথা ইয়াতে কালচাৰেল বণ্ডৰ কথা তেওঁ মেনশ্যন কৰিছে ইণ্ডিয়া আৰু বাংলাদেশে কাৰণ শ্বেয়াৰ কৰে এটা কমন হিষ্টৰিকেল এক্সপিৰিয়েঞ্চ বিফৰ দ্য পাৰ্টিশ্যন অফ 1947 আৰু লগতে বোথ ছাইডৰ পিপলবিলাকে বৰ্ডাৰ এৰিয়াৰ আমাৰ ইণ্ডিয়া আৰু বাংলাদেশৰ লিংগুইষ্টিক বা লেংগুৱেজটো কমন হয় লিটাৰেচি কালচাৰেল ট্ৰেডিশ্যনো কমন হয় বুলি তেওঁ মেনশ্যন কৰিছে লগতে আইকনছ যেনেকৈ ৰবীন্দ্ৰনাথ টেগৰ হৈ গ'ল কাজী নজৰুল ইছলাম আৰু বেংগলী কালচাৰ ৰেনেচেন্স বিলং কৰে শ্বেয়াৰ্ড হেৰিটেজৰ পৰা ইয়াতে তেওঁ মেমৰিৰ কথা কৈছে বেংগল ফেমাইন পাৰ্টিশ্যন লেংগুৱেজ মুভমেণ্ট বাংলাদেশ লিবাৰেশ্যন ৱাৰ অফ 1971 য'ত নেকি দুয়োখন কাণ্ট্ৰিয়ে কিহত কালচাৰেল আৰু হিষ্টৰিকেল বণ্ড শ্বেয়াৰ কৰে
continue to shape relationship between the two countries. এতিয়া response to political controversy অথৰগৰাকীয়ে discuss কৰিছে criticismৰ কথা কৈছে য'ত নেকি arise হৈছে যে দিনেশ ত্ৰিবেদীক যেতিয়া হাই কমিশনাৰ হিচাপে এপইণ্ট কৰিছিলে তেওঁ spoke about India আৰু বাংলাদেশ achieving great things together because of their shared cultural heritage. এতিয়া কিছুমান পলিটিকেল লিডাৰ্ছ যি বাংলাদেশৰ কিছুসকল পলিটিকেল লিডাৰ্ছে এইটোক কেনেকুৱা হিচাপে তেওঁলোকে চাইছে সাসপিশন হিচাপে তেওঁলোকে ভয় খাইছে যে তেওঁলোকে ভয় খাইছে ইণ্ডিয়াৰ ডমিনেন্সটো তেওঁলোকৰ ওপৰত হ'ব বুলি গতিকে অথৰগৰাকীয়ে আৰ্গিউ কৰিছে যে এই ইণ্টাৰপ্ৰিটেশ্যনটো ইনকাৰেক্ট হয় কাৰণ বাংলাদেশ নিজে এখন ছভাৰেন নেশ্যন হয় ৰিকগনাইজিং শ্বেয়াৰ্ড চিভিলাইজেশ্যনে ডিছমিছ নকৰে ইণ্ডিপেণ্ডেঞ্চখন কোনো এখন কাণ্ট্ৰি আৰু কালচাৰেল ক্লোজনেছ এক্সিষ্ট হ'ব পাৰে কোএক্সিষ্ট হ'ব পাৰে পলিটিকেল ছভাৰেণ্টিৰ লগত গতিকে কোঅপাৰেশ্যনৰ ইম্পৰ্টেঞ্চ আছে বুলি অথৰগৰাকীয়ে ষ্ট্ৰেছ কৰিছে আৰ্টিকলটোত দুইখন কাণ্ট্ৰিৰ মাজত থ্ৰু কোঅপাৰেশ্যন কিহত আমি এতিয়া কোঅপাৰেশ্যন কৰিব পাৰোঁ ট্ৰেডৰ লগত কানেক্টিভিটি ইকনমিক ডেভেলপমেণ্টত এনভাইৰমেণ্টেল মেনেজমেণ্ট ৰিজনেল ষ্টেবিলিটি গতিকে তেওঁ নোট কৰিছে যে ষ্ট্ৰং পিপল টু পিপল কানেকশ্যনে হেল্প কৰিব ৰিডিউচ কৰিবৰ কাৰণে যি মিষ্ট্ৰাষ্ট আমাৰ লাষ্ট ফিউ ইয়েৰ্ছৰ পৰা গঢ়ি উঠিছে সেই মিষ্ট্ৰাষ্টটো আৰু ক্ৰিয়েট কৰিব অপৰচুনিটি মিউচুৱেলি বেনিফিচিয়েল পাৰ্টনাৰশ্বিপলৈ এইটো শ্বিফ্ট কৰিব পাৰিব এতিয়া ফিউচাৰৰ কাৰণে মেছেজ এটা দিয়া গৈছে অথৰগৰাকী আৰ্টিকলটো দিছে এপইণ্টমেণ্ট অফ দিনেশ ত্ৰিবেদীয়ে চিম্বলাইজ কৰে ইণ্ডিয়াৰ ডিজায়াৰটো প্ৰিজাৰ্ভ কৰিবৰ কাৰণে হিষ্টৰিকেল এণ্ড কালচাৰেল বনছটো দুইখন কাণ্ট্ৰিৰ মাজত ষ্ট্ৰেংথেন কৰিব ডিপ্ল'মেটিক এংগেজমেণ্টটো আৰু ট্ৰাষ্ট বিল্ড কৰিব বিটুইন পিপল অফ ইণ্ডিয়া আৰু বাংলাদেশ আৰ্টিকলটোত কনক্লুড কৰিছে যে যেতিয়াই পলিটিকেল ডিছএগ্ৰিমেণ্ট এৰাইজ হয় ডিপ কালচাৰেল আৰু হিষ্টৰিকেল টাইজ বিটুইন টু নেশ্যনে ভেলুৱেবল ফাউণ্ডেশ্যন এটা ফিউচাৰ কোঅপাৰেশ্যনৰ কাৰণে সদায় বনাই ৰাখিব এতিয়া ৰেড ক্লিফ লাইনৰ কথা ইয়াতে মেনশ্যন কৰিছে বাউণ্ডেৰী লাইন কমিশ্যন হয় ইন 1947ত য'ত নেকি ডিভাইড কৰা হৈছিল ইণ্ডিয়া ইনটু টু ইণ্ডিপেণ্ডেণ্ট নেশ্যন ইণ্ডিয়া আৰু পাকিস্তানৰ মাজত এই বাউণ্ডেৰী লাইনটোকে কি বুলি কয় ৰেড ক্লিফ লাইন বুলি কয় নেম কৰা ইয়াক নামটো দিয়া হৈছে আফটাৰ আৰ্কিটেক্ট ছাৰ ৰেড ক্লিফৰ নামত এতিয়া কোৰ্ট হেচিছটো মই কৈছোৱে পাৱাৰ অফ নেটিভ ফ্লুৱেঞ্চি ছাপৰ্টিং আৰ্গুমেণ্টটো যদি চাওঁ চইচ অফ এনভইচ উইথ লোকেল কানেকশ্যন যেনেকৈ বেংগলী স্পিকিং নন বেংগলী অৰ হিষ্টৰিকেল ফিগাৰ্ছটোৱে বৰ্ণ কৰে আনডিভাইডেড বেংগলক ক্ৰিয়েট কৰে এটা ইমিডিয়েট ৰেপৰ্ট এইটো ৰিডিউচ কৰিব ইনষ্টিটিউচনেল ৰিজিডিটি যি নেকি ফৰেন মিনিষ্টাৰসকলৰ প্ৰায় দেখা যায় ছভাৰেণ্টি মেটছ উইথ ইণ্টিগ্ৰেশ্যন চিভিলাইজেশ্যনেল কিনশ্বিপটো যদি আমি দুখন দেশৰ মাজত দেখোঁ ই থ্ৰেটেন নকৰে নেইবাৰ ছভাৰেণ্টিটো বুলি অথৰগৰাকীয়ে মেনশ্যন কৰিছে কাউণ্টাৰ আৰ্গুমেণ্ট আৰু চেলেঞ্জত তেওঁ কৈছে যে থ্ৰেট অফ অভাৰ ফেমিলিয়াৰিটি ডিট্ৰেক্টৰ্ছ আৰু অপজিশ্যনৰ যি ফেকশ্যনত যিসকল লোক আছে উইদিন নেইবাৰিং ষ্টেটছ অফেন ভিউ কৰে ষ্টেটমেণ্টছ এমফেচাইজিং শ্বেয়াৰ্ড ব্লাড অৰ ইউনিফাইড ডেষ্টিনিজ উইথ ডিপ ছাছপিশ্যন কিন্তু সেই ছাছপিশ্যনটো আচলতে থাকিব নালাগে হাৰ্টলাইন যি নেশ্যনেলিষ্ট গ্ৰুপ হয় তেওঁলোকে মিছ ইণ্টাৰপ্ৰেট কৰিছে কালচাৰেল কিনশ্বিপটো কভাৰ কৰিবৰ কাৰণে জিঅ' পলিটিকেল এক্সপানশ্যনিজম অৰ এটেম্পছ টু আণ্ডাৰমাইন দেয়াৰ হাৰ্ড ওন ইণ্ডিপেণ্ডেঞ্চ কিন্তু এইটো কথা যে নহয় সেই কথাষাৰটো অথৰগৰাকীয়ে ইয়াতে মেনশ্যন কৰিছে এতিয়া হিষ্টৰিকেল ইভলিউশ্যনৰ ফালৰ পৰা যদি এই টপিকটো আমি চাওঁ তেন্তে আমি দেখিম যে 1947 পাৰ্টিশ্যন হৈছিল দেন ফ্ৰেকচাৰ হৈছিল পাৰ্টিশ্যন অফ বেংগল এলং ৰিলিজিয়াছ লাইনত হৈছিল এই প্ৰথমে আমি বাংলাদেশক কাৰ লগত আমি ইষ্ট বেংগল বিকেম ইষ্ট পাকিস্তান ছেপাৰেট কৰা গৈছিল ফেমিলি ডিছৰাপশ্যন হৈছিল ট্ৰেডিশ্যনেল ট্ৰেড ৰুটছটো 1971 পৰা 74লৈকে আমি লিবাৰেলাইজেশ্যন আৰু আৰ্লি ৱাৰ্ম দেখিলোঁ ইণ্ডিয়া প্লে কৰিলে বাংলাদেশ লিবাৰেশ্যনত এটা ইম্পৰ্টেণ্ট ৰোল লেড বাই প্ৰাইম মিনিষ্টাৰ ইন্দিৰা গান্ধী এণ্ড শ্বেখ মুজিবুৰ ৰেহমান 1975 পৰা 90লৈকে এছেচিনেশ্যন এণ্ড জিঅ' পলিটিকেল টুল ফলোয়িং ট্ৰেজিক এছেচিনেশ্যন অফ শ্বেখ মুজিবুৰ ৰেহমান 1975ত বাংলাদেশে এক্সপেৰিয়েঞ্চ কৰিছে পেৰিয়ড of military rule. Bilateral ties still hold successive regime lean towards more polarized anti-India foreign policy, weaponized water disputes আৰু border skirmishes for domestic political gainৰ কাৰণে 1996 পৰা প্ৰেজেণ্ট যদি চাওঁ ইকনমিক পাইভট আৰু ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ চাইন কৰিছে হিষ্টৰিক 30-year গংগা ৱাটাৰ শ্বেয়াৰিং ট্ৰিটি 1996ত মাৰ্ক এ ৰিটাৰ্ণ টু প্ৰেগমেটিজম অভাৰ দ্য লাষ্ট 2 ডিকেডছৰ ৰিলেশ্যনশ্বিপ ইভল্ভ হৈছে যিহেতু তেওঁলোকৰ এতিয়া আমি দেখিছোঁ গভৰ্ণমেণ্টটো চেঞ্জ হৈছে আৰু তেওঁলোকে লাহেকে টিল্টেড আমাৰ ইণ্ডিয়াৰ ফালে নহয় পাকিস্তানৰ ফালে হৈছে এনেকুৱা ধৰণৰ বহুতো আমি এতিয়া প্ৰব্লেমো দেখা পাইছোঁ
লজিকেল আৰু ফিলচফিকেল বেছটো যদি চাওঁ ফিলচফিকেল ইণ্টাৰছেকশ্যনত কাৰ্টগ্ৰাফিক লাইনছে ডিফাইন কৰিব পাৰে চিটিজেনশ্বিপ আৰু ছভাৰেণ্টি আৰু কিন্তু এইবিলাকে ইৰেজ কৰিব নোৱাৰে যি চেঞ্চুৰিজ অফ শ্বেয়াৰ্ড লেংগুৱেজ ইকলজি আৰু কালচাৰেল মেমৰি থাকে ঠিক যেনেদৰে বাংলাদেশ আৰু ইণ্ডিয়াৰ মাজত আছে কনষ্ট্ৰাকটিভিষ্ট ভিউ অফ শ্বেয়াৰ্ড আইডেণ্টিটিৰ ফালৰ পৰা যদি আমি চাওঁ তেন্তে এই স্কুল অফ থটটোৱে কি আৰ্গিউ কৰে যে ইণ্টাৰনেশ্যনেল ৰিলেশ্যনবোৰ কেনেকুৱা হিচাপে শ্বেপ হয় বাই শ্বেয়াৰ্ড আইডেণ্টিটিৰ দ্বাৰা আইডিয়াজৰ দ্বাৰা হিষ্টৰীৰ দ্বাৰা ৰেডাৰ দেন ৰ মিলিটাৰী পাৱাৰ এলন এতিয়া আৰ্গুমেণ্টটো ৰিলাই হৈ আছে প্ৰিমাইজটো যে এটা শ্বেয়াৰ্ড ইণ্টেলেকচুৱেল লিনিয়েজ ৰিপ্ৰেজেণ্টেড কোনে কৰিছিল বাই আইকনছ লাইক সত্যজিৎ ৰয় অমৰ্ত্য সেনে ক্ৰিয়েট কৰা আণ্ডাৰলাইং লেয়াৰ অফ ছ'চিয়েল ট্ৰাষ্ট এইটোৱে চক পাৱাৰ প্ৰভাইড কৰে বাফাৰ য'ত নেকি এবজৰ্ভ কৰিব চকছ অফ পলিটিকেল মিছআণ্ডাৰষ্টেণ্ডিং এতিয়া মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি আমি এই টপিকটো চাওঁ তেন্তে আমি দেখিম যে ছ'চিয়েল ডাইমেনশ্যনত হিউমেন এলিমেণ্টক ডিফাইন কৰা হয় শ্বেয়াৰ্ড লেংগুৱেজৰ দ্বাৰা কিনশ্বিপ টাইজ এক্ৰছ বৰ্ডাৰ মিউচুৱেল ভালনাৰেবিলিটি টু নেচাৰেল ডিজাষ্টাৰ্ছ মিলিয়নছ অফ পিপলছ অন both ছাইড অফ দ্য বৰ্ডাৰ শ্বেয়াৰ্ড কৰে ছেইম ডাইলেক্ট ট্ৰেডিশ্যনেল ফুডছ ৰিলিজিয়াছ ফেষ্টিভিটিজ কিন্তু এই প্ৰক্সিমিটিটোৱে আমাৰ ফ্ৰিকশ্যনো আনে এজ ক্ৰছ বৰ্ডাৰ মাইগ্ৰেশ্যন ৰিমেইনছ হাইলি চেঞ্চিটিভ ছ'চিয়েল আৰু ইলেক্ট্ৰেল টপিক হৈ পৰে ইণ্ডিয়া আৰু বাংলাদেশৰ মাজত পলিটিকেল ডাইমেনশ্যনত বাইলেটাৰেল ষ্টেবিলিটিটো ডিপেণ্ড কৰে হেভিলি পলিটিকেল এলাইনমেণ্ট অফ দ্য ৰুলিং ৰিজিমৰ লগত যেতিয়া পলিটিকেল লিডাৰশ্বিপ ইন বথ নিউ দিল্লী আৰু ঢাকাই এক্টিভলি চেম্পিয়ন হয় নেইবাৰহুড ফাৰ্ষ্ট পলিচিজ ডমেষ্টিক পলিটিকেল কম্পালচনটোক কেতিয়াবা অফেন ইণ্টাৰফেয়াৰ কৰা দেখা যায় অপজিশ্যন পাৰ্টিজ অফ বাংলাদেশৰ ফ্ৰিকুৱেণ্টলি টেপ কৰে এণ্টি ইণ্ডিয়া চেণ্টিমেণ্টছ এটা ৰিলাই কৰিব ৰেলী নেশ্যনেলিষ্ট তেওঁলোকৰ বেছৰ ওপৰত নেশ্যনেলিষ্ট বেছৰ ওপৰত আৰু ইণ্টাৰপ্ৰিট কৰে জেষ্টাৰক কালচাৰেল প্ৰক্সিমিটি থ্ৰেট হিচাপে লিগেল ডাইমেনশ্যনত লিগেল আৰ্কিটেকচাৰ গ্ৰ'ন ষ্ট্ৰংগাৰ অভাৰ টাইম এংকৰ্ড বাই লেণ্ডমাৰ্ক এগ্ৰিমেণ্টছ যেনেকৈ আমাৰ বাউণ্ডেৰী ৰিজলিউশ্যন হৈছিল লেণ্ড বাউণ্ডেৰী এগ্ৰিমেণ্ট 2015ত 100 কনষ্টিটিউচনেল এমেণ্ডমেণ্টৰ দ্বাৰা ঠিক তেনেকুৱা ধৰণে ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত বাংলাদেশ ভাইটেল এংকৰ হয় ইণ্ডিয়াৰ এক্ট ইষ্ট পলিচিজ ইকনমিক ডাইমেনশ্যনত বাংলাদেশ ইজ ইণ্ডিয়াছ লাৰ্জেষ্ট ট্ৰেডিং পাৰ্টনাৰ হয় ছাউথ এছিয়াৰ আৰু ইণ্ডিয়া ইজ ওৱান অফ দ্য টপ এক্সপৰ্ট ডেষ্টিনেশ্যন হয় বাংলাদেশী গুডছৰ গতিকে দুইখন কাণ্ট্ৰিৰ মাজত যদি ৰিলেশ্যনশ্বিপটো ভাল হৈ থাকে তেন্তে ট্ৰেডৰ ক্ষেত্ৰতো আমাৰ কি হয় সুবিধা হয় এতিয়া NCERT লিংকেজেছ UPSC চিলেবাছ ইয়াতে দিয়া আছে ৱে ফৰৱাৰ্ডত ফাইনেলাইজ কৰিব লাগিব তিষ্টা ৱাটাৰ শ্বেয়াৰিং এগ্ৰিমেণ্ট যিহেতু 30 years অভাৰ হৈ গৈছে ট্ৰানজিশ্যন কৰিব লাগিব ফ্ৰম চাৰ্ক টু বিমষ্টেক এণ্ড BBI ইমপ্লিমেণ্ট কৰিব লাগিব জিৰ' কেজুৱেলিটি বৰ্ডাৰ পলিচি আৰু এষ্টাব্লিছ কৰিব লাগিব কম্প্ৰিহেনচিভ ইকনমিক পাৰ্টনাৰশ্বিপ এগ্ৰিমেণ্ট ইয়াতে PYQ দিয়া আছে আৰ্টিকলটোৰ লগত ৰিলেটেড এইবাৰ আহিছোঁ আমাৰ নেক্সট আৰ্টিকলটোলৈ নেক্সট আৰ্টিকলটো হৈছে ইণ্ডিয়া ডাজ নট জাষ্ট নিড ষ্টাৰ্টআপছ বাট স্কেল আপ ডেট বিকামছ গ্ল'বেল জাইণ্ট এই আৰ্টিকলটোত আৰ্গিউ কৰিছে অথৰগৰাকীয়ে যে ইণ্ডিয়া এতিয়া ডাজ নট জাষ্ট নিড মোৰ ষ্টাৰ্টআপছ ইট নিড স্কেল আপ এতিয়া অকল ষ্টাৰ্টআপ আমাৰ বনি থাকি ষ্টাৰ্টআপ হ'লে নহ'ব এতিয়া ডাঙৰ হ'ব লাগিব আমাৰ কোম্পেনীবিলাক যিটো নেকি কোম্পেনীজ যি গ্ৰ' কৰিব লাৰ্জ গ্ল'বেল জাইণ্ট হিচাপে ষ্ট্ৰং প্ৰফিট যাৰ থাকিব ইন'ভেশ্যন থাকিব ইণ্টাৰনেশ্যনেল ইনফ্লুৱেঞ্চ যাৰ থাকিব এনেকুৱা ধৰণৰ আমি জাইণ্ট কোম্পেনীজ কি কৰিব লাগিব ইণ্ডিয়া এতিয়া বনাব পাৰিব লাগিব ইণ্ডিয়া become one of the world's largest startup ecosystem আমি ৰিচেণ্ট টাইমত দেখিছোঁ বাট বহুতো ফিউ ইণ্ডিয়ান কোম্পেনীজে গ্ৰ' কৰিব পাৰিছে গ্ল'বেলি ডমিনেণ্ট ফাৰ্ম হিচাপে ৱাইল ইণ্ডিয়াৰ এতিয়া 33 টাতকৈ বেছি কোম্পেনীৰ ৰেভিনিউ ক্ৰছ কৰিছে এবভ $1 trillion ইন ফাইনেন্সিয়েল ইয়েৰ 2025ত অনলি এটা কোম্পেনীহে ক্ৰছ কৰিব পাৰিছে $10 billion ইন প্ৰফিট ইন কণ্ট্ৰাষ্ট যদি আমি চাওঁ ইউনাইটেড ষ্টেট জাপান চাইনাত এনেকুৱা ধৰণৰ লাৰ্জ ফাৰ্ম বহুতো আমি দেখিবলৈ পাওঁ এতিয়া লাৰ্জ কোম্পেনীজ কিয় মেটাৰ কৰে লাৰ্জ কোম্পেনীবিলাকে প্লে কৰে ক্ৰুচিয়েল ৰোল এটা ইকনমিক ডেভেলপমেণ্টত কাৰণ ই ইনক্ৰিজ কৰে প্ৰডাক্টিভিটি থ্ৰু ইকনমিজ অফ স্কেলৰ দ্বাৰা ৰিচাৰ্চ স্প্ৰেড কৰিব পাৰে ডেভেলপমেণ্ট বেছি কৰিব পাৰে ইনফ্ৰাষ্ট্ৰাকচাৰ কষ্ট অভাৰ লাৰ্জাৰ আউটপুট ইন'ভেশ্যন ড্ৰাইভ আনিব পাৰে টেকনলজিকেল এডভান্টেজ আনিব পাৰে যদি কোম্পেনীটো বহুত ডাঙৰ হয় ক্ৰিয়েট কৰিব পাৰে ছাপ্লায়াৰ নেটৱৰ্ক ডিষ্ট্ৰিবিউশ্যন চেইনছ আৰু এমপ্লয়মেণ্ট কম্পিট কৰিব পাৰে গ্ল'বেল মাৰ্কেটত আৰু ষ্ট্ৰেংথেন কৰিব পাৰে নিজৰ কাণ্ট্ৰিখনৰ ইকনমিক ইনফ্লুৱেঞ্চ এটা ৱৰ্ল্ডত এতিয়া ইণ্ডিয়াৰ প্ৰগ্ৰেছ আৰু ইয়াৰ লিমিটেশ্যন যদি অথৰগৰাকীয়ে ইয়াতে মেনশ্যন কৰি কৈছে যে ইণ্ডিয়াই প্ৰগ্ৰেছ কৰিছে ক্ৰিয়েট কৰি লাৰ্জ ফাৰ্মছ উইথ ষ্ট্ৰং ৰেভিনিউ এণ্ড হেল্ডিয়াৰ বেলেঞ্চ শ্বীট
কিন্তু কিছুমান উইকনেছ আছে ষ্টিল আমাৰ উইকনেছ ইয়াত বৰ্তি আছে যেনেকৈ ডমেষ্টিক ফ'কাছ হয় ইণ্ডিয়ান ফাৰ্মছবিলাক মেনি ইণ্ডিয়ান ফাৰ্মছে প্ৰাইমেৰিলি চাৰ্ভ কৰে ডমেষ্টিক মাৰ্কেটত এক্সপৰ্ট ছাৰ্ভিচ বা প্ৰডাক্টছ তেওঁলোকৰ কি হয় লেক হয় গতিকে গ্ল'বেল ব্ৰেণ্ড বনিব নোৱাৰে প্লেটফৰ্মছটো কমকৈ পায় ইণ্টেলেকচুৱেল প্ৰপাৰ্টি আমাৰ যেনেকৈ বনিব লাগিছিল তেনেকুৱা কৰিব নোৱাৰে এজ এ ৰিজাল্ট লিমিটেড ইনফ্লুৱেঞ্চ আছে গ্ল'বেল ভেলিউ চেইনত ইণ্ডিয়াৰ কোম্পানীবিলাকত এতিয়া নেক্সট তেওঁ কৈছে যে প্ৰফিট কনচেনট্ৰেশ্যন ইন ফাইনেন্স এণ্ড কমোডিটিজ লাৰ্জ শ্বেয়াৰ অফ কৰ্পৰেট প্ৰফিটছ কিহৰ পৰা আহে বেংকিঙৰ পৰা ফাইনেন্সৰ পৰা কমোডিটিজ ছেক্টৰছৰ পৰা এই ছেক্টৰছবিলাকে ডিপেণ্ড কৰে মোৰ অন কেপিটেল ৰেগুলেশ্যন ৰিচৰ্চ চাইকেল দেন ইন'ভেশ্যনত গতিকে ইন'ভেশ্যন আমাৰ নাই হাইটেক এণ্ড এডভান্স মেনুফেকচাৰিং ছেক্টৰছে কণ্ট্ৰিবিউট কৰে ৰিলেটিভলি লিটল টু প্ৰফিট এতিয়া উইক প্ৰেজেঞ্চৰ কথা কৈছে ইন ফ্ৰণ্টিয়াৰ টেকনলজিজ ইণ্ডিয়াৰ লেগ আছে গ্ল'বেল ডমিনেণ্ট ফাৰ্মছ ইন কাটিং এজ ছেক্টৰ যেনেকৈ ছেমি কণ্ডাক্টৰ্ছত আমাৰ ডাঙৰ কোম্পানী নাই এডভান্স মেনুফেকচাৰিঙত নাই আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চত আমাৰ লেগ হৈ আছে এণ্ড হাই এণ্ড ছফ্টৱেৰ প্লেটফৰ্মত মষ্ট ইণ্ডিয়ান ডিজিটেল কোম্পানীয়ে ফ'কাছ মেইনলি এতিয়া কিহত কৰি আছে ডমেষ্টিক মাৰ্কেটত কৰি আছে এতিয়া ৰিজন কি আছে এই গেপটো যে আছে আমাৰ ইণ্ডিয়াৰ কোম্পানীবিলাকৰ ৰিজন অথৰগৰাকীয়ে মেনশ্যন কৰিছে বহুতো ষ্ট্ৰাকচাৰেল চেলেঞ্জ আছে বুলি লষ্ট কিয়নো আমাৰ বহুত কম স্পেণ্ডিং হয় ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টত কম্পেয়াৰ্ড টু এডভান্স ইকনমিক্স লিমিটেড এভেইলেবিলিটি আছে লং টাৰ্ম ৰিস্ক কেপিটেলত ৰেগুলেটৰী হাৰ্ডলছ আছে যিটোৱে ইনক্ৰিজ কৰে কষ্ট এণ্ড ডিছকাৰেজ ইন'ভেশ্যন ইনচাফিচিয়েণ্ট ইণ্টিগ্ৰেশ্যন ইনটু হাই ভেলিউ গ্ল'বেল ছাপ্লাই চেইন বুলি তেওঁ কৈছে ৱে ফৰৱাৰ্ডত তেওঁ কৈছে যে ডেভেলপমেণ্টটো কেনেকুৱা হ'ব লাগে নেক্সট ফেজ অফ ডেভেলপমেণ্টত ফ'কাছ কৰিব লাগে হেল্পিং ছাকচেছফুল ষ্টাৰ্টআপ বিকামছ লাৰ্জ গ্ল'বেল কৰ্পৰেশ্যন এনকাৰেজ কৰিব লাগে ইন'ভেশ্যন ড্ৰিভেন ইণ্ডাষ্ট্ৰিজ ইনক্ৰিজ কৰিব লাগে R&D ডেভেলপ ইনভেষ্টমেণ্ট ইম্প্ৰুভ কৰিব লাগিব এক্সেছ টু কেপিটেল আৰু বিল্ড কৰিব লাগিব গ্ল'বেল কম্পিটিশ্যন ব্ৰেণ্ড টেকনলজি আৰু ইণ্টেলেকচুৱেল প্ৰপাৰ্টি বুলি তেওঁ কৈছে এতিয়া ট্ৰিপল কৰ্পৰেট গেপ এটাৰ কথা তেওঁ মেনশ্যন কৰিছে ডমেষ্টিক ইনচুলেশ্যন অভাৰ গ্ল'বেল এক্সপ'জাৰ এক্সট্ৰিম প্ৰফিট পুল কনচেনট্ৰেশ্যন ইয়াতে তেওঁ কৈছে যে এগ্ৰিগেট কৰ্পৰেট প্ৰফিট পুল হেভিলি স্কিউড টুৱাৰ্ডছ কেপিটেল ইনচেণ্টিভ হাইলি চাইক্লিকেড আৰু টাইটলি ৰেগুলেটেড ছেক্টৰছত আছে ফাইনেন্সিয়েল ছাৰ্ভিচ আৰু কমোডিটি মেজৰ একাউণ্টছ ফৰ ৰাফলি 41% to 19% অফ এগ্ৰিগেট কৰ্পৰেট প্ৰফিট ৰেচপেক্টিভলি এবচেঞ্চ আছে ফ্ৰম হাই মাৰ্জিন ফ্ৰণ্টিয়াৰ নোটছ এই টপিকটোৰ আমি হিষ্টৰিকেল ইভালুৱেশ্যন যদি চাওঁ ইণ্ডিয়ান কৰ্পৰেট স্কেলৰ তেন্তে দেখিম যে লাইচেঞ্চ পাৰ্মিট কোটাৰাজ আছিল 51 পৰা 91লৈকে ইণ্ডিপেণ্ডেঞ্চৰ পাছতে আমি ফ'ল' কৰিছোঁ ইণ্ডাষ্ট্ৰিজ ৰেগুলেশ্যন এক্ট 1951 ছাবচিকুৱেণ্টলি মনোপলিজ এণ্ড ৰেষ্ট্ৰিক্টিভ ট্ৰেড প্ৰেক্টিচেছ এক্ট 1969 ষ্টেটে কি কৰিছিল বিচাৰিছিল প্ৰিভেণ্ট কৰিবৰ কাৰণে কনচেনট্ৰেশ্যন অফ ইকনমিক পাৱাৰ বাই ইম্প'জিং ষ্ট্ৰিক্ট কেপাচিটি কেপছ ইম্পৰ্ট ছাবষ্টিটিউশ্যন মেণ্ডেট আছিল ছাৰ্ভিচলেছ চিভিলাইজেশ্যন লিবাৰেলাইজেশ্যন পেৰাডাইগ্ৰাম আমি দেখিলোঁ 1991 পাছৰ পৰা দেন ডিলিভাৰাইজিং দ্য প্লেটফৰ্ম এৰা আমি দেখিছোঁ আফটাৰ 2010 ইয়াত আমি কি দেখিছোঁ ডিকেটছ ফলোইং 2008 গ্ল'বেল ফাইনেন্সিয়েল ক্ৰাইচিছক ডিফাইন বাই টুইন বেলেঞ্চ শ্বীট ক্ৰাইচিছ য'ত নেকি বেংক আৰু কৰ্পৰেটছ চবৰে বেলেঞ্চ শ্বীটটো কেনেকুৱা আছিল ডেফিচিটত বা বেয়া আছিল concurrently massive wave of venture capital fuel a consumer technology startup boom আমি লাহেকে startup boomৰ ফেজটো দেখিলোঁ this ecosystem were dozens of unicorn this platform primarily optimized for local consumer acquisition and logistic delivery scaling revenue while deferring profitability এতিয়া ইয়াতে লজিকেল আৰু ফিলচফিকেল বেছটো যদি এই টপিকটো চাওঁ স্কাম্পেটেৰিয়ান ইন'ভেশ্যন এণ্ড দ্য স্কেল ডিপেণ্ডেঞ্চি অফ ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টৰ কথাষাৰ আহে আণ্ডাৰলাইং ইকনমিক লজিক অফ গ্ল'বেল কম্পিটিটিভনেছটো ৰেষ্ট হৈ থাকে ফাৰ্মলি স্কাম্পেটেৰিয়ানৰ থিয়ৰী ক্ৰিয়েটিভ ডিষ্ট্ৰাকশ্যনত এই মডাৰ্ণ টেকন' ইকনমিক পেৰাডাইগ্ৰামত কি হয় ব্ৰেক থ্ৰু ইন'ভেশ্যন ৰিয়াৰলি প্ৰডাক্ট অফ স্মল ফ্ৰেগমেণ্টেড এণ্টাৰপ্ৰাইজে অপাৰেট কৰিব পাৰে পাৰফেক্টলি কম্পিটিটিভ মাৰ্কেট এটাত require immense patience, patient capital pools, highly institutional tolerance for failure, and ability to assemble interdisciplinary tool over long-term horizons. মানে ক্ৰিয়েটিভ ভাৱে ডিষ্ট্ৰাকশ্যন কৰিব লাগে যিটো আমাৰ ট্ৰেডিশ্যনেল চিষ্টেম হয় সেই চিষ্টেমটোত গতিকে লাৰ্জ হাইলি প্ৰফিটেবল ফাৰ্মেহে এবজৰ্ব কৰিব পাৰে এই মেচিভ ফিক্স কষ্ট by spreading them across global production volume. High profits are not merely passive surplus. Essential হয় risk premium required to finance future uncertain technologies. এতিয়া ইয়াতে মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি আমি এই টপিকটো চাওঁ তেন্তে দেখিম যে ইকনমিক ডাইমেনশ্যনত প্ৰাইমেৰী ইকনমিক হেডউইণ্ড পাৰ্চিষ্টেণ্ট হৈ আছে আণ্ডাৰ ফাণ্ডিং ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট ইণ্ডিয়াত বিশেষকৈ
আমি বৰ্তমান 0.6 to 0.7% GDP আমি research and develop কৰো significantly lagging behind peer like South Korea. South Korea 4.8%, United States 3.4%. Furthermore, যদি চাওঁ domestic venture ecosystem heavily tilted towards short-term liquidity events. Geopolitical and international dimensionত যদি চাওঁ contemporary international relationত global corporate giants key instrument হয় economic statecrafter. এতিয়া strategic autonomy of a nation intimately tied হৈ থাকে global market share held by domestic from across critical tech stake. গতিকে critical technology at least কি হ'ব লাগে ফাৰ্মছ বিলাক বা প্ৰত্যেকখন কান্ট্ৰি self dependent বা autonomy থাকিব লাগে যেনেকৈ সাউথ কোৰিয়াৰ লিভাৰেজ পইণ্ট এটা আছে সেমিকণ্ডাক্টৰ টাইৱানৰ আছে ঠিক তেনেকুৱা ধৰণে ছ'চিয়েল ডাইমেনশ্যনত যাওঁ যদি চাওঁ প্ৰফিট অফ কৰ্পৰেট স্কেল ডাইৰেক্টলি ইম্পেক্ট কৰে ছ'চিয়েল ইকুইটি আৰু লেবাৰ ডাইনেমিক্সটো আৰু পলিটিকেল ডাইমেনশ্যনত পলিচি এনভাইৰনমেণ্ট ফেচেছ অনগোয়িং চেলেঞ্জ টু বেলেঞ্চ ইকনমিক পপুলিজম উইথ ষ্ট্ৰেটেজিক নেচেচিটি অফ নাৰ্চাৰিং লাৰ্জ ফাৰ্ম ইয়াতে ষ্টিগমেটাইজিং কৰ্পৰেট স্কেলে ক্ৰিয়েট কৰিব পাৰে কচিয়াছ ৰেগুলেটৰী এটমছফিয়াৰ শ্ল' ডাউন কৰিব পাৰে ফেক্টৰ মাৰ্কেট ফৰ্মছ ইন লেবাৰ লেণ্ড কেপিটেল এল'কেশ্যনটো NCERT লিংকেজেছ দিয়া আছে UPSC চিলেবাছ দিয়া আছে আমি ৱে ফৰৱাৰ্ডত যদি চাওঁ ইয়াতে দেখিম যে পলিচি পিলাৰ ষ্ট্ৰেটেজিক একশ্যন আইটেমত কি কৰিব লাগিব ট্ৰানজিশ্যন ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট ফাইনেন্সিং কৰিব লাগিব বেছিকৈ ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টত আমি ইনভেষ্ট কৰিব লাগিব কম্পিটিশ্যন পলিচি আনিব লাগিব মডাৰ্ণাইজ কৰিব লাগিব কম্পিটিশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ ফ্ৰেমৱৰ্কটো ইভালুৱেট কৰিব লাগিব মাৰ্জাৰ থ্ৰু গ্ল'বেল কম্পিটিটিভনেছ লেন্সৰ দ্বাৰা ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ইনষ্টিটিউচনেলাইজ কৰিব লাগিব ফাৰ্ষ্ট ট্ৰেক IP আৰু পেটেণ্ট মনিটাইজেশ্যন পাইপলাইনটো আৰু ভেলু চেইন ইণ্টিগ্ৰেশ্যন ইয়াতে PYQ দিয়া আছে এইবাৰ আহিছো আমাৰ শেষৰ আৰ্টিকলটোলৈ আমাৰ শেষৰ আৰ্টিকলটো হৈছে লেট আছ নট কনফিউজ চিটছ এণ্ড চিট শ্বেয়াৰ উইথ পাৰ্লিয়ামেণ্টাৰী পাৱাৰ আৰ্টিকলটোত আৰ্গিউ কৰিছে যে যি ডিবেট চলি আছে ডিলিমিটেশ্যনত লৈ অথৰকেগৰাকীয়ে কৈছে যে ডিলিমিটেশ্যন মানে কি এতিয়া ৰিড্ৰয়িং বাউণ্ডাৰী বা ষ্টেচুটৰী প্ৰচেছ অফ ৰিড্ৰয়িং বাউণ্ডাৰীজ ফৰ টেৰিটৰিয়েল কনষ্টিটুৱেঞ্চি লোকসভা আৰু ষ্টেট এছেম্বলিৰ কাৰণে য'ত নেকি এনচিঅ'ৰ কৰা যায় ইচ চিটে ৰিপ্ৰেজেণ্ট কৰে ৰাফলি ইকুৱেল নাম্বাৰ অফ চিটিজেন মেণ্ডেটেড কিহৰ আৰ্টিকল 82 আৰু 170 অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ইয়াতে আৰ্টিকেলটোত আৰ্গিউ কৰিছে যে এই যিটো ডিবেট চলি আছে ডিলিমিটেশ্যন লৈ পিপলে এতিয়া কি কৰিছে ৰংলি ট্ৰিট কৰি আছে নাম্বাৰ অফ চিটছ আৰু একচুৱেল পাৰ্লিয়ামেণ্টাৰী পাৱাৰক ছেম থিং হিচাপে অথৰকেগৰাকীয়ে গতিকে ইয়াতে কৈছে যে পলিটিকেল ইনফ্লুৱেঞ্চ ডিপেণ্ডছ হয় নট অনলি হাউ মেনি চিটছ এ ষ্টেট হেজ বাট অলছ' হাউ ইম্পৰ্টেণ্ট দ'জ চিটছ আৰ ইন ফৰ্মিং এ মেজৰিটি গভমেণ্ট এতিয়া ইছ্যুটো কি হয় ইউনিয়ন গভমেণ্টে প্ৰপ'জ কৰিছিলে ডিলিমিটেশ্যন নেক্সট চেঞ্চাছৰ পিছত চাউদাৰ্ণ ষ্টেটছ বিলাকে ভয় কৰিছে ইয়াক লৈ বিকজ তেওঁলোকে ভাবিছে যে ছাকচেছফুলি তেওঁলোকে পপুলেশ্যন কণ্ট্ৰল কৰাৰ কাৰণে তেওঁলোকে হয়তো চিট লুজ কৰিব লোকসভাত আৰু একেটা সময়তে নৰ্দাৰ্ণ ষ্টেট বিলাকৰ যিহেতু হায়াৰ পপুলেশ্যন আছিল গতিকে তেওঁলোকে কি কৰিব চিট গেইন কৰিব সেই কথাষাৰকে লৈ এতিয়া কি চলি আছিল ডিবেট চলি আছিল গতিকে গভমেণ্টে আৰ্গিউ কৰিছে যদিও চিটৰ শ্বেয়াৰটো চেঞ্জ হ'ব টোটেল নাম্বাৰ অফ চিটছ পাৰ্লিয়ামেণ্টত কিন্তু ইনক্ৰিজ হ'ব বাঢ়িব এলাউ কৰিব প্ৰত্যেকখন ষ্টেটে পাব কৈছে যে গেইন কৰিব ষ্টেটছ ইন এবছলিউট টাৰ্মছত এতিয়া চিটছ ভাৰ্চেছ পলিটিকেল পাৱাৰত কেইগৰাকীয়ে মেনশ্যন এক্সপ্লেইন কৰিছে যে পাৰ্লিয়ামেণ্টাৰী পাৱাৰ অকল নট চিম্পলি এবাউট নাম্বাৰ অফ MPs ষ্টেট এখন কেতিয়া পাৱাৰফুল হ'ব যেতিয়া MPs সকল ক্ৰুচিয়েল হয় coalition for helping a coalition across majority মাৰ্কৰ কাৰণে 272 যিটো চিট আমাৰ লাগে মেজৰিটি পাবৰ কাৰণে গতিকে চেফলি সাবিক পাৱাৰ ইণ্ডেক্সৰ মতে তেওঁলোকে ইউজ কৰি কৈছে যে গেম থিয়ৰিৰ পৰা অথৰগৰাকীয়ে মিজাৰ্ছ কৰিছে কি ধৰণে এটা ষ্টেটৰ এখন ষ্টেটৰ এমপিয়ে ডিচাইচিভ ৰোল প্লে কৰিব পাৰে গভমেণ্ট ফৰ্মেশ্যনৰ কাৰণে কি ফাইণ্ডিঙত তেওঁলোকে মেনশ্যন কৰিছে যে বেছড অন 2011 চেঞ্চাছত পপুলেশ্যন ডেটাত যদি চাওঁ উত্তৰ প্ৰদেশে গেইন কৰিব 8খন চিট পলিটিকেল ইনফ্লুৱেঞ্চ লগালগ ইনক্ৰিজিংলি ৰাইজ হৈ যাব বিহাৰে গেইন কৰিব 6খন চিট এবছলিউট বিকাম মোৰ ইনফ্লুৱেঞ্চ তামিলনাডুৱে লুজ কৰিব 8খন চিট ৰিডিউচ কৰিব বোথ ইন চিট শ্বেয়াৰ আৰু বাৰ্গেনিং পাৱাৰ আৰু কেৰালাই লুজ কৰিব 5খন চিট আৰু এক্সপেৰিয়েঞ্চ কৰিব ডিক্লাইন ইন ইনফ্লুৱেঞ্চৰ গতিকে এনালাইচিছটোত দেখাইছে কি ধৰণে অকণমান স্মল চেঞ্জেছ যদি চিট শ্বেয়াৰিঙত হয় এটা ছাবষ্টেঞ্চিয়েল চেঞ্জ আনিব পলিটিকেল পাৱাৰ ডিভাইড হ'ব নৰ্থ আৰু চাউথৰ মাজত গতিকে নৰ্থ চাউথৰ চিফ্টটোত ষ্টাডিটোত ছাজেষ্ট কৰে যে ডিলিমিটেশ্যন ষ্ট্ৰেংথেন কৰিব লাগে পলিটিকেল ইনফ্লুৱেঞ্চ অফ নৰ্দাৰ্ণ ষ্টেট হোৱাইল ৰিডিউচ ডেট অফ চাউদাৰ্ণ ষ্টেট
যেতিয়া নৰ্দাৰ্ণ ষ্টেটৰ কিউমুলেটিভ পাৱাৰ বাঢ়িব সাউদাৰ্ণ ষ্টেটৰ কিউমুলেটিভ পাৱাৰটো ডিক্লাইন হ'ব যদি ডিলিমিটেশ্যন বেছড অন পোষ্ট 2026 পপুলেশ্যন ফিগাৰ মতে হয় এই ডিফাৰেন্সেছটো ইভেন আৰু বেছি হ'ব ডিছপেয়াৰিটি যিহেতু আছে আফটাৰ 2011 পাছৰ পৰা এক্সপানশ্যন অফ পাৰ্লিয়ামেণ্ট গতিকে পাৰ্লিয়ামেণ্টৰ চিটটো বহাটো ইনাফ নহয় বুলি এটা অথৰকেইগৰাকীয়ে মেনশ্যন কৰিছে গভৰ্ণমেণ্টে ছাজেষ্ট কি কৰিছে ইনক্ৰিজিং দ্য টোটেল নাম্বাৰ অফ লোকসভা চিটছ বাই 50%। তথাপিতো অথৰকেইগৰাকী ইয়াতে আৰ্গিউ কৰিছে যে চিম্পলি যদি এক্সপাণ্ড কৰে পাৰ্লিয়ামেণ্টৰ চিটটো ডাজ নট চল্ভ দ্য প্ৰব্লেম যদি ৰিলেটিভ ডিষ্ট্ৰিবিউশ্যন অফ চিটছ এমং ষ্টেট চেঞ্জ পলিটিকেল পাৱাৰ অট'মেটিকেলি চেঞ্জ হ'ব দেয়াৰ ফৰ মোৰ চিটছ ডু নট অট'মেটিকেলি মিন ইকুৱেল ইনফ্লুৱেঞ্চ বুলি কৈছে এতিয়া পলিটিকেল ইমপ্লিকেশ্যনছত তেওঁলোকে কৈছে যে ইছ্যু বিকাম মোৰ কণ্ট্ৰভাৰ্চিয়েল কাৰণ ডিলিমিটেশ্যন হেজ বিন লিংক টু দ্য ইমপ্লিমেণ্টেশ্যন অফ উইমেন্স ৰিজাৰ্ভেশ্যন এক্ট এতিয়া অপ'জ যদি কৰা যায় ডিলিমিটেশ্যনটো ই কি পৰ্ট্ৰে কৰিব যে অপ'জ কৰিছে উইমেনৰ ৰিপ্ৰেজেণ্টেশ্যনটো গতিকে পলিটিকেল ৰেজিষ্টেঞ্চটো অলপ ডিফিকাল্ট হৈ যায় এট দ্য ছেম টাইমত ষ্টেটছবিলাক ৱৰিড হৈ আছে এবাউট লুজিং ইনফ্লুৱেঞ্চ চি ডিলিমিটেশ্যন এজ এ মেজৰ ৰিষ্ট্ৰাকচাৰিং অফ ইণ্ডিয়াছ ফেডাৰেল বেলেঞ্চ অফ পাৱাৰ বুলি ইয়াতে অথৰকেইগৰাকীয়ে মেনশ্যন কৰিছে এতিয়া হিষ্টৰিকেল ইভলিউশ্যনটো যদি আমি এই টপিকটো চাওঁ তেন্তে দেখিও যে কনষ্টিটিউচনেল ইনচেপশ্যন এণ্ড ইকুৱেল উইথ 1950 সময়ত আমি দেখিছিলোঁ আৰ্টিকল 81 and 82 of the newly enacted constitution mandate কৰে যে seats allocation across states be readjusted after every census এতিয়া আৰ্লি ৰিএডজাষ্টমেণ্ট আমি দেখিলো 52 73 থ্ৰী সাকচেছিভ ডিলিমিটেশ্যন কমিশ্যন আহিলে 52 63 73 সাকচেছফুলি ৰিড্ৰ কৰিলে বাউণ্ডাৰী ৰিএলকেট কৰিলে ষ্টেটছ বিলাকক এক্ৰছ based on 1951 61 71 census great freeze আমি দেখিলো 1976 কেতিয়া 42nd এমেণ্ডমেণ্টত ৰিকগনাইজ কৰিলে যে সাউদাৰ্ণ ষ্টেটে কি কৰি ষ্টেবিলাইজ কৰিব ধৰিছে পপুলেশ্যনটো আৰু নৰ্দাৰ্ণে কৰা নাই গতিকে গভৰ্ণমেণ্ট সেই সময়ত যি প্ৰাইম মিনিষ্টাৰ ইন্দিৰা গান্ধী আছিল তেওঁ 42nd এমেণ্ডমেণ্ট এক্ট আনিলে আৰু তাৰ দ্বাৰা ফ্ৰিজ কৰি দিলে বেছড অন 1971 চেঞ্চাছক লৈ আমাৰ কি থাকিব বুলি ক'লে আনটিল পাব্লিকেশ্যন অফ 2001 চেঞ্চাছলৈকে আমাৰ চিট চেম থাকিব বুলি ক'লে ফ্ৰিজ এক্সটেণ্ড কৰিলে 84th এমেণ্ডমেণ্টৰ দ্বাৰা 2001ত আৰু 2023 106th এমেণ্ডমেণ্টে ইন্ট্ৰডিউচ কৰিলে 33% ৰিজাৰ্ভেশ্যন উইমেনৰ কাৰণে এক্সপ্লিচিটলি লক কৰিলে ইমপ্লিমেণ্টেশ্যন টু দ্য পোষ্ট চেঞ্চাছ ডিলিমিটেশ্যন এক্সাৰচাইজ ইয়াতে এতিয়া মাল্টি ডাইমেনশ্যনে যদি চাওঁ ছ'চিয়েল ডাইমেনশ্যনত আমাৰ কি হ'ব পাৰে ৰিজনেল পপুলেশ্যনৰ ইম্বেলেঞ্চটো ডিপ আণ্ডাৰলাইং ডিফাৰেঞ্চেছ ছ'চিয়েল ডেভেলপমেণ্ট ফিমেল লিটাৰেচি হেল্থ কেয়াৰ ইনফ্ৰাষ্ট্ৰাকচাৰ এইবিলাকৰ লগত জড়িত আছে ঠিক তেনেকুৱা ধৰণে আমাৰ পলিটিকেল ডাইমেনশ্যন লিগেল এথিকেলো মেনশ্যন কৰি থোৱা আছে লিংকেজেছ দিয়া আছে NCERT UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত structure reform of the ৰাজ্যসভা আনিব লাগিব ইমপ্লিমেণ্ট কৰিব লাগিব weighted voting matrix formula ডিলিং কৰিব লাগিব strategic reforms from delimitation clock expand কৰিব লাগিব financial autonomy to states ইয়াতে PYQ দিয়া আছে আৰ্টিকেলটোৰ লগত ৰিলেটেড আজিলৈ আমাৰ এডিটৰিয়েল এনালাইচিছ ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফ'ল' কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব ধন্যবাদ